এতিয়া যিহেতু খৰিচাৰ ছিজন এয়া মই তিনিটা বটলত খৰিচা বনালোঁ বাঁহগাজ আনি পেলাই তিনিদিনমানৰ পাছত এইখিনি টেঙা হ'ল টেঙা হোৱাৰ পাছত এয়া মই আচাৰ বনাবলৈ লৈছোঁ আৰু এয়া দেখিছেনে খৰিচাখিনিৰ পৰা পানী ওলাই গৈছে সেই পানীখিনি মই চেপি লৈছোঁ চেপি পেলাই এইখিনি আচাৰ বনাম জলা আচাৰ বনাম সেইবাবে এনেদৰে বনাবলৈ লৈছোঁ আগত এটা মই খৰিচা আচাৰ ৰেচিপি দিছিলোঁ আপোনালোকৰ পৰা বহুত মৰম পাইছিলোঁ আজি ভাবিলোঁ আকৌ এনেদৰে বনাই পেলাই আপোনালোকৰ মাজত ৰেচিপিটো দিওঁ বহুত সহজেই হয় যিসকলে আজিলৈকে বনোৱা নাই এনেদৰে বনাব আৰু বহুতে হয়তো বনাইছেই নহয়নে এনেকৈ বনাই থৈ দিলে ভাতৰ লগতেই হওক বা কঁঠাল গুটি নাইবা মাছৰ লগত অকণমান পিটিকা কৰি খাই বহুত ভাল লাগে আৰু এইখিনি মই চেপি হৈ গ'ল আৰু তাৰ চেপি ৰখা পানীখিনি যে দেখিছে সেইখিনি আপোনালোকে দাইল বনাব পাৰে ভাল লাগে তেনেকৈও খাই এইখিনি মই এতিয়া ৰ'দত দি থওঁ ইয়াত দেখিছেনে ৰ'দটো যিহেতু চোকা মই দুই তিনি ঘণ্টামানহে ৰ'দত দিম বেছি ৰ'দত নিদিওঁ আৰু এপিনে জলকীয়াখিনিও মই ৰ'দত দি থৈছোঁ ইয়াত মই খোট জলকীয়া আৰু ভোট জলকীয়া দুয়োটাই লৈছোঁ এইখিনি মই শুকোৱা হৈ গ'ল বেছি একেবাৰে শুকুৱাই দিয়া নাই কঢ়িয়াই কোৱাতকৈ এইখিনি পানীটো ইয়াৰ পৰা টোক যোৱালৈকেহে মই ৰ'দত দিলোঁ এতিয়া মই ভোট জলকীয়া আৰু খোট জলকীয়াখিনি মিক্সিত পিচি ল'ম আপোনালোকে গোটা গোটাকৈ কাটিও দি দিব পাৰে মই এনেদৰে পিচি লৈছোঁ গোটাকৈ দি দিলেও বেয়া নালাগে আচাৰটো খাই পেলাই যেনেকৈ ইচ্ছা হয় তেনেকৈ আপোনালোকে বনাব পাৰে যে পিচিয়েই ল'ব লাগিব বুলি কথা নহয় আৰু ইয়াত মই অলপ সৰিয়হ দি দিছোঁ আৰু খৰিচাখিনি যেতিয়া টেঙা হ'ব তেতিয়াহে এই আচাৰটো বনাব পাৰিব মই তিনিদিনতে যিহেতু এদিন ৰ'দটো বেছি গৰমটো সেইবাবে তিনিদিনতে মোৰ টেঙা হৈ গ'ল সেইবাবে ৰ'দত দি এয়া বনাবলৈ লৈছোঁ এয়া মোৰ জলকীয়াখিনিও পিচি হৈ গ'ল এতিয়া মই তেলখিনি গৰম কৰি ল'ম তেলটো নিৰ্দিষ্ট জোখত লৈ ল'ব যিমানটো পৰিমাণত খৰিচা লয় সেইটো হিচাপত মই যিহেতু বেছি খৰিচা নহয় সেইবাবে তেলটো অলপ কমকৈ লৈছোঁ এইখিনি এতিয়া মই এটা বাউলত খৰিচাখিনি দি লৈছোঁ যিখিনি শুকুৱাই লৈছিলোঁ ইয়াত মই বেলেগ একো মছলা ব্যৱহাৰ নকৰাকৈ বনাম খৰিচাখিনি যে শুকুৱাই আচাৰ বনাব পাৰিব সেইটো নহয় নুশুকোৱাকৈও ডাইৰেক্ট জলকীয়া কাটি আপোনালোকে আচাৰ বনাব পাৰে আগত মই এটা ৰেচিপি দিছিলোৱেই যিসকলে চোৱা নাই মোৰ ইয়াত চেনেলটোতে পাব চাব আপোনালোকে এয়া মই ইয়াত নিমখ দি দিছোঁ আৰু এয়া দিছোঁ হালধি আৰু অকণমান দিম কালাৰৰ কাৰণে কাশ্মীৰ পাউদাৰ কাশ্মীৰ পাউদাৰ নিদিলেও হয় মই অকণমান দি দিছোঁ বেছি নাই দিয়া আৰু এতিয়া পিচি ৰখা জলকীয়াখিনি মই ইয়াত এড কৰি দিম এনেদৰে পিচি ল'লে জ্বলাটো বেছি ওলায় সেইকাৰণে মই এনেদৰে পিচি লৈছোঁ এতিয়া এইখিনি মই মিক্স কৰি দিম আৰু এইপিনে তেলখিনি গৰম হোৱা হ'ল সেইবাবে ইয়াত মই দি দিছোঁ গোটেইখিনি তেল একেলগে মই দি দিয়া নাই আধা আধাকৈ দিছোঁ এইখিনি এতিয়া মই মিক্স কৰি লৈছোঁ এই আচাৰটো খাই বহুতেই ভাল লাগে সকলোৱে চাগে বনাইছে নহয়নে ঘৰত মই ভাবিলোঁ আজি মই বনাওঁ আৰু ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ যিসকলে বনাব নাজানে তেওঁলোকে তেওঁলোকৰ সুবিধা হ'ব বহুত সহজেই হয় বনাবলৈ আচাৰ ইয়াৰ মোৰ ৰেডি হৈ গ'ল এতিয়া বটলত এয়া ভৰাই লৈছোঁ এই আচাৰটো লগালগেই খাব পৰা হয় আৰু বহুত দিনলৈ ভাল হৈ থাকে চাব যাতে আচাৰ ওলোৱা চামুচখন পানী লাগি নাথাকে নহ'লে আচাৰটো সোনকালে বেয়া হয় এয়া আচাৰ ৰেডি হৈ গ'ল মোৰ এই ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব আৰু কোনে কোনে এনেদৰে আচাৰ বনালে মোক পিছে জনাবলৈ নাপাহৰিব এয়া মোৰ আচাৰ ৰেডি হৈ গ'ল আজিলৈ আহিছোঁ ধন্যবাদ